ৱেলকাম টু ক্লাছ ফিক্স একাডেমি ক্লাছ ফিক্স একাডেমীৰ ফালৰ পৰা আপোনালোক সকলোকে স্বাগত জনাইছোঁ চ' আজিৰ ভিতৰত মই ডিছকাছ কৰি মেটছৰ কেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন চ' গতিকে আপোনালোকে যদি আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ বাবে প্ৰিপেৰেচন কৰি আছে চ' এইকেইটা কুৱেশ্যন যদি আপোনালোকে কৰিব নোৱাৰে তেন্তে আপোনালোকৰ কিন্তু প্ৰিপেৰেশ্যন ভাল হোৱা নাই বুলি ক'ব লাগিব ঠিক আছে চ' গতিকে কুৱেশ্যনকেইটা আপোনালোকে চাব ইয়াতে মই শ্বৰ্ট ট্ৰিক আৰু ডেছক্ৰিপ্টিভ দুটাই বুজাই যাম চ' গতিকে আপোনালোকে কুৱেশ্যনকেইটা প্ৰেক্টিছ কৰিব এইকেইটা কুৱেশ্যন ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় ঠিক আছে আৰু এই ধৰণৰ কুৱেশ্যন অহাৰ সম্ভাৱনা আটাইতকৈ বেছি আছে চ' গতিকে এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু কুৱেশ্যন গতিকে অৱ টু নম্বৰ দুটা সংখ্যাৰ অনুপাত টকা দুটা সংখ্যাৰ অনুপাত দিছে কিমান তিনি অনুপাত চাৰি অকে তিনি অনুপাত চাৰি দিছে আৰু সিহঁতৰ গখাও কিমান এইচ চি এফ ইজ ফুৰ দেৰ এলচিয়ামিছ অৰ্থাৎ সিহঁতৰ তেন্তে লখাগু কিমান হ'ব অৰ্থাৎ দুটা সংখ্যাৰ অনুপাত দিছে আমাৰ কিমান থ্ৰী টু ফ'ৰ আৰু সিহঁতৰ গখাও দিছে কিমান চাৰি আৰু তেন্তে সিহঁতৰ লখাগু কিমান এইটো পৰীক্ষাত আহিছে চ' গতিকে এই কুৱেশ্যনটো যদি কৰিব নোৱাৰে তেন্তে প্ৰিপেৰেশ্যন কিন্তু আপোনাৰ একদম উইক বুলি ক'ব লাগিব ঠিক আছে চ' গতিকে এই কুৱেশ্যনটো একদম মানে সহজতে কেনেকৈ চল্ভ কৰিব পাৰি চাওক চাওক ইয়াতে কি কৰিছে দুটা সংখ্যাৰ অনুপাত দিছে ত' অনুপাত দিয়াৰ ক্ষেত্ৰত এই সংখ্যা দুটা কিন্তু একজেক্ট ভেল্যু দিয়া নাই এইটো তিনি আৰু চাৰি দিছে চ' গতিকে এইটো সংখ্যা কেতিয়াবা নয়ো হ'ব পাৰে হয় নহয় নহয় বাৰ হ'ব পাৰে চ' গতিকে বাৰ হ'ব পাৰে তাৰপিছত ষল হ'ব পাৰে তো এনেকৈ মানে অনুপাতত দিছে চ' গতিকে এই ধৰণৰ প্ৰশ্ন যদি থাকে দুটা সংখ্যাৰ অনুপাত দিয়া থাকে আৰু সিহঁতৰ ঘসাও দিয়া থাকে আৰু লখাগু ওলাব লাগে তেন্তে আমি কি কৰিম প্ৰথমে যি সংখ্যা দুটাৰ অনুপাত দিব সেই সংখ্যা দুটাৰ লখাগু ওলাম চ' তিনি আৰু চাৰি লখাগু কিমান হয় চ' তিনি আৰু চাৰি লখাগু হ'ব আমাৰ কিমান তিনি চাৰি গুণ বাৰ অ'কে তিনি চাৰি গুণ বাৰ এতিয়া বাৰ আমি পাই গ'লোঁ কিন্তু বাৰ কি আমাৰ এন্সাৰ আছে নেকি বাৰ আমাৰ এন্সাৰ নাই তেনেহ'লে এন্সাৰ আমাৰ কি হ'ব এই যে লখাগু পালোঁ আমি তিনি আৰু চাৰি পূৰণ কৰি বা তিনি আৰু চাৰি লখাগুই তাৰ সৈতে এই গষাগু আমি পূৰণ কৰি দিম ঠিক আছে তাৰ সৈতে আমি গষাগু পূৰণ কৰি দিয়াৰ লগে লগে কিমান আহিব ইয়াৰ এন্সাৰ ফৰ্টি এইট অৰ্থাৎ আঠচল্লিছ তেনেহ'লে অপশ্যন ডি ইজ দ্য কাৰেক্ট এন্সাৰ ঠিক আছে অপশ্যন ডি হ'ব সম্পূৰ্ণ শুদ্ধ উত্তৰ বুজিব পাৰিছে ধুনীয়াকৈ ইয়াতে কি কৈছে দুটা সংখ্যাৰ অনুপাত থ্ৰী টু ফ'ৰ আৰু সংখ্যা দুটাৰ গখাও দিছে চাৰি তেন্তে লখাও কিমান তেনেহ'লে আমি প্ৰথমে সংখ্যা দুটাৰ অনুপাত উলিয়াই ল'ম অনুপাতৰ যিটো লখাগু হ'ব এইটো বাৰ হ'ব এই বাৰৰ সৈতে আমি গখাও পূৰণ কৰি দিম আহি যাব আমাৰ এন্সাৰ অ'কে চ' এতিয়া এই ধৰণৰ প্ৰশ্ন আহিলে আৰু আপোনাৰ ভুল নহয় কেতিয়াও ঠিক আছে চ' প্ৰেক্টিচ কৰিব যদি প্ৰয়োজন হয় নোট কৰি ল'ব অ'কে নেক্সট আমি দুই নম্বৰ কুৱেশ্যন লৈছোঁ এইটো কুৱেশ্যনৰ খুব ইম্পৰ্টেণ্ট আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বাবে কাৰণ এই ধৰণৰ প্ৰশ্ন পৰীক্ষাত অহা দেখা যায় আছাম পুলিচ এ বি ইউ বিতো আহিছিল আছাম পুলিচ এছ আইতো আহিছিল হয় ন ত' গতিকে কনভাৰ্ট ছেভেণ্টি টু কিলোমিটাৰ ইন্টু মিটাৰ পাৰ ছেকেণ্ড অৰ্থাৎ দ্ৰুতিৰ আমি একক জানো কি কিলোমিটাৰ পাৰ আৱাৰ আৰু মিটাৰ পাৰ ছেকেণ্ড ইয়াতে দ্ৰুতিৰ এছ আই একক যদি কয় দ্ৰুতিৰ এছ আই একক তেন্তে কি হ'ব দ্ৰুতিৰ এছ আই একক কিন্তু মিটাৰ পাৰ ছেকেণ্ড সেইটো মনত ৰাখিব ঠিক আছে আৰু দুটিৰ এছাই একক মিটাৰ পাৰ ছেকেণ্ড আৰু ইয়াতে কিলোমিটাৰ পাৰ আৱাৰ আছে সেইটো কনভাৰ্ট কৰিব লাগে চ' গতিকে আমি কিদৰে কনভাৰ্ট কৰিব পাৰিম একদম চিম্পুল এটা শ্বৰ্ট ট্ৰিক আছে কনভাৰ্ট কৰাৰ বাবে সেইটো কি কৰিব লাগিব ইয়াতে ছেভেণ্টি টু ইন টু ফাইভ বাই এইটিন কৰিব লাগিব তেন্তে কিলোমিটাৰৰ পৰা মিটাৰ পাৰ ছেকেণ্ডলৈকে হৈ যাব এতিয়া আপোনালোকৰ প্ৰশ্ন আহিব পাৰে যে প্ৰতিটো মেটছৰ ক্ষেত্ৰতে কি আমি ফাইভ বাই এইটিন পূৰণ কৰিম হয় প্ৰতিটো মেথছৰ ক্ষেত্ৰতে অৰ্থাৎ কিলোমিটাৰৰ পৰা যদি আমি মিটাৰ পাৰ ছেকেণ্ডলৈকে যাব খোজোঁ তেন্তে প্ৰতিটো মেথছৰ সৈতে আমি কি কৰিম ফাইভ বাই এইটিন পূৰণ কৰিম আচ্ছা এতিয়া কথা হ'ল যে ফাইভ বা এইটিন আমি ক'ৰ পৰা পালোঁ হয়নে নাই চ' গতিকে চাওক ইয়াতে কিলোমিটাৰ আছে কিলোমিটাৰক যদি আমি কনভাৰ্ট কৰি দিওঁ মিটাৰত তেনেহ'লে ওৱান থাউজেণ্ড ওৱান থাউজেণ্ড কিলোমিটাৰত এক ওৱান থাউজেণ্ড মিটাৰত এক কিলোমিটাৰ আৰু ইয়াতে আৱাৰ আছে ঘণ্টা ঘণ্টাক যদি আমি ছেকেণ্ডক মানে কনভাৰ্ট কৰি দিওঁ তেন্তে ষাঠি মিনিটত এক ঘণ্টা আৰু ষাঠি ছেকেণ্ডত এক মিনিট তেনেহ'লে এইটো কি হৈ যাব আমাৰ ছিম্পলি ওপৰত থাকিব তিনিটা জিৰ' আৰু থ্ৰী ছিক্স ডাবল জিৰ' এই দুটা জিৰ' দুটা জিৰ' কাটিব পাৰি এইটো ফাইভ বাই এইটিন আহি গ'ল চ' গতিকে এই ফৰ্মুলাৰ পৰা আমি ফাইভ বাই এইটিনটো পালোঁ ঠিক আছে তো এতিয়া আপুনি কটাকটি কৰি দিয়ক চিম্পলি কটাকটিটি কৰিব পাৰিব ওঠৰ এক গুণ ওঠৰ ওঠৰ চাৰি গুণে বাহাত্তৰ হ'ব আৰু চাৰি আৰু পাঁচ পূৰণ কৰি চাৰি পাঁচ গুণ বিছ তেন্তে অপশ্যন চি ইজ দ্য কাৰেক্ট এন্সাৰ অ'কে কৰিব পাৰিলে ধুনীয়াকৈ ফাইভ বাই এইটিন মাল্টিপল কৰিব এতিয়া যদি পৰীক্ষাত কেতিয়াবা প্ৰশ্ন আহে যে মিটাৰ পাৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ পাৰ আৱাৰলৈকে আহিব লাগে ছাপ'জ দিয়া আছে যে টুৱেণ্টি মিটাৰ পাৰ ছেকেণ্ড এইটো কনভাৰ্ট কৰিব লাগে কিলোমিটাৰ পাৰ আৱাৰত ঠিক আছে কিলোমিটাৰ পাৰ আৱাৰত ত' আপুনি কি কৰিব এই যিটো ভেলু আছে ফাইভ বাই এইটিন ব্যৱহাৰ কৰিলে কিলোমিটাৰৰ পৰা মিটাৰ পাৰ মিটাৰ পাৰ ছেকেণ্ডলৈকে যাবলৈ এতিয়া মিটাৰ পাৰ ছেকেণ্ডৰ পৰা ওল্টাকৈ আহিব তেনেক্ষেত্ৰত আপুনি কি কৰিব যিটো মিটাৰ পাৰ ছেকেণ্ডৰ ভেলু থাকিব তাৰ সৈতে এইট্টিন বাই ফাইভ পূৰণ কৰি দিব অ'কে চ' এইটিন বাই ফাইভ অৰ্থাৎ কিলোমিটাৰৰ পৰা মিটাৰ পাৰ ছেকেণ্ড যাবলৈ হ'লে ফাইভ বাই এইটিন আৰু মিটাৰ পাৰ ছেকেণ্ডৰ পৰা যদি আমি কিলোমিটাৰ পাৰ আৱাৰলৈকে আহিব বিচাৰোঁ তেন্তে এইট্টিন বাই ফাইভ এইটো মনত ৰাখিব এই দুটা মনত ৰাখিলে আপুনি যিকোনো অংক আহিলে কৰিব পাৰিব যিকোনো মেটচ কৰিব পাৰিব কনভাৰজনৰ ঠিক আছে এই কনভাৰজনৰ মেথ খুব দৰকাৰ হয় যেতিয়া আপুনি ট্ৰেইনৰ মেটচ কৰিব ব'টছ এণ্ড ষ্টিমৰ মেটচ কৰিব তেতিয়া খুব কিন্তু দৰকাৰ হ'ব অ'কে চ' গতিকে এইটো চেক কৰিবলৈ যে আপোনালোকে বুজি পালেনে নাই তেনেহ'লে মোক এটা কনভাৰজন কৰি দিব আপোনালোকে কমেণ্টত জনাব যে থাৰ্টি পইণ্ট ছিক্স কিলোমিটাৰ পাৰ আৱাৰ হ'লে এইটো মিটাৰ পাৰ ছেকেণ্ডত কিমান হ'ব এইটো তিনি নম্বৰ কুৱেশ্যন দি আপোনালোকে কমেণ্ট কৰিব কুৱেশ্যন নম্বৰ তিনি এন্সাৰ সেইটো বুলি কমেণ্ট কৰিব ঠিক আছে প্ৰতিজন ষ্টুডেণ্টে কমেণ্ট কৰিব লাগে এভৰি ষ্টুডেণ্টে আমাৰ কমেণ্ট কৰিব লাগে কাৰণ কি এইটো খুব দৰকাৰী কুৱেশ্যন হয় ঠিক আছে অল ৰাইট এতিয়া আমি তিনিটা কুৱেশ্যন কৰিলোঁ আৰু কুৱেশ্যন আছে ভিডিঅ'টো শেষলৈকে চাই থাকিব অ'কে চ' এতিয়া আমি চাৰি নম্বৰ কুৱেশ্যন লৈছোঁ চ' চাৰি নম্বৰ কুৱেশ্যন কি আছে দ্য এভৰেজ অফ ফাইভ কনজিকেটিভ নাম্বাৰ ইজ ফৰ্টি এইট অৰ্থাৎ পাঁচটা কনজিকিউটিভ মানে ক্ৰমিক বুজায় ঠিক আছে কনজিকিউটিভ মানে হৈছে ক্ৰমিক পাঁচটা ক্ৰমিক সংখ্যাৰ গঢ় হৈছে আঠচল্লিছ ঠিক আছে হোৱাট ইজ দ্য প্ৰডাক্ট অফ ফাৰ্ষ্ট নাম্বাৰ এণ্ড লাষ্ট নাম্বাৰ তো ইয়াতে কি কৈছে কনজিভেউটিভ নাম্বাৰ মানে ক্ৰমিক সংখ্যা বুজায় যেনেকৈ তিনি চাৰি পাঁচ ছয় এইকেইটা ক্ৰমিক সংখ্যা তাৰপিছত পঁচিছ ছাব্বিছ সাতাইছ সাতাইছ এইকেইটা ক্ৰমিক সংখ্যা তো এনেকৈ মানে এটাৰ পিছত আনটো সংখ্যা থাকিলে তাক আমি কি বুলি ক'ম ক্ৰম ক্ৰমিক সংখ্যা বুলি ক'ম চ' এতিয়া কৈছে যে পাঁচটা ক্ৰমিক সংখ্যাৰ গঢ় আঠচল্লিছ আমি কিন্তু নাজানো পাঁচটা সংখ্যা কি কি ঠিক আছে কিন্তু গঢ় দিছে আঠচল্লিছ তেন্তে প্ৰথম সংখ্যা আৰু শেষৰ সংখ্যাৰ কি হ'ব পূৰণ ফল কিমান হ'ব ঠিক আছে চ' গতিকে এই ক্ষেত্ৰত এভৰেজৰ ফৰ্মুলা লাগিব এভৰেজ অফ কনজিকিউটিভ নাম্বাৰ বুলি ক'লে এভৰেজ অফ কনজিকিউটিভ নাম্বাৰ ইজ ইউকুৱেল টু ফাৰ্ষ্ট নাম্বাৰ প্লাছ লাষ্ট নাম্বাৰ ঠিক আছে ফাৰ্ষ্ট নাম্বাৰ প্লাছ লাষ্ট নাম্বাৰ ডিভাইডেড বাই টু অকে এইটো ফৰ্মুলা আপোনালোকে নোট কৰি ল'ব ফাৰ্ষ্ট নাম্বাৰ প্লাছ লাষ্ট নাম্বাৰ ডিভাইডেড বাই টু আচ্ছা এতিয়া কথা হ'ল আমিতো নাম্বাৰটো নাজানো ফাৰ্ষ্ট নম্বৰটো কি তেতিয়াহ'লে ফাৰ্ষ্ট নাম্বাৰ আমি কি বুলি ল'ম চ' ফাৰ্ষ্ট নাম্বাৰ আমি তেনেক্ষেত্ৰত ল'ম এক্স বুলি ঠিক আছে এক্স বুলি আমি ফাৰ্ষ্ট নম্বৰ লৈছোঁ এতিয়া ফাৰ্ষ্ট নম্বৰ যদি এক্স হয় নেক্সট নম্বৰ কি হ'ব পাঁচটা কনজুকেটিভ নাম্বাৰ হ'লে এক্স হ'লে এক্স প্লাছ ওৱান মানে নেক্সট নম্বৰ এতিয়া এক্স প্লাছ টু হ'ব তিনি নম্বৰ এক্স প্লাছ ফ'ৰ হ'ব এক্স প্লাছ থ্ৰী হ'ব তিনি নম্বৰ টু চাৰি নম্বৰ টু আৰু এক্স প্লাছ ফ'ৰ হ'ব পাঁচ নম্বৰ এই প্ৰথম সংখ্যা ছাপ'জ এইটো পাঁচ ধৰিছোঁ পাঁচ আৰু এইটো ছয় এইটো সাত এইটো আঠ এইটো ন এনেকৈ হ'ব এইটো পঁচিছ ছাব্বিছ সাতাছ আঠাইছা ঊনত্ৰিছ এইটো যদি পঁয়ত্ৰিছ হয় পঁয়ত্ৰিছ সত্ত্ৰিছ ষাঠি আঠি ঊনচল্লিছ এনেকৈ হ'ব হয়নে নাই ত' গতিকে ফাৰ্ষ্ট নাম্বাৰ প্লাছ লাষ্ট নাম্বাৰ ডিভাইডেড বাই টু কৰিব লাগে তো গতিকে এই ফাৰ্ষ্ট নম্বৰৰ ঠাইত আমি কি বঢ়াব পাৰোঁ এক্স বঢ়াব পাৰোঁ এই লাষ্ট নাম্বাৰৰ ঠাইত আমি কি বঢ়াব বঢ়াব পাৰোঁ হেৰি এক্স প্লাছ ফ'ৰ বঢ়াব পাৰোঁ এণ্ড উইচ ইজ ইজ ইউকুৱেলটো কিমান আহি আছে ফৰ্টি এইট আহি আছে হয় নে নাই বুজি পালে এতিয়া আমি কি কৰিম এইটো চলিউচন কৰি দিম এতিয়া চল্যুচন কৰিলে কিমান আহিব টুৱাইচ এক্স প্লাছ ফ'ৰ ইজ ইকুৱেল টু ফৰ্টি এইট ইয়াৰ পৰা যদি আমি এক্সৰ ভেলিউটো উলিয়াই দিওঁ কিমান আহিব এইটো এইফালে গ'লে মাইনাছ হ'ব আৰু একচুৱেলি এইটো ইয়াৰ সৈতে দুই পূৰণ হৈ থাকিব তো গতিকে এক্স টুৱাইচ এক্স ইজ ইউকুৱেল টু নাইনটি ছিক্স মাইনাছ ফ'ৰ বুলি লিখিব পাৰোঁ তো গতিকে এক্স ইজ ইকুৱেল টু কিমান আহিব আমাৰ এক্স ইজ ইউকুলটো আহিব ফৰ্টি কিমান আহিব এইটো ফৰ্টি ছিক্স এক্স ইজুকেলটো কিমান আহিব আমাৰ ফৰ্টি ছিক্স চ' এক্স যদি ফৰ্টি ছিক্স হয় তেনেহ'লে প্ৰথম সংখ্যাটো কিমান আমাৰ এক্স এক্স ইজুকেল টু ফৰ্টি ছিক্স লিখিব পাৰিম আমি ধুনীয়াকৈ অ'কে আৰু এই লাষ্টৰ সংখ্যাটো কিমান হ'ব ফৰ্টি ছিক্স ইনটু ফিফটি হ'ব হয় নাই নাই ত' গতিকে ফৰ্টি ছিক্স প্লাছ ফ'ৰ যিটো ফিফটি তগতিক এই দুটা পূৰণ কৰি দিলে আমাৰ কিমান আহিব ফৰ্টি ছিক্স ইণ্টু ফিফটি কৰিলে আমাৰ এনচাৰ আহিব টু থ্ৰী ডাবল জিৰ' ঠিক আছে চ' টু থ্ৰী ডাবল জিৰ' হ'ব ইয়াৰ সম্পূৰ্ণ শুদ্ধ উত্তৰ অ'কে বুজিব পাৰিলে আমি কি কৰিলোঁ বুজি লওক যে এটা সংখ্যাৰ গঢ় দিছে পাঁচটা সংখ্যাৰ পাঁচটা সংখ্যাৰ গঢ় দিছে আমাৰ কিমান ফৰ্টি এইট তাৰে ফাৰ্ষ্ট নাম্বাৰ আৰু লাষ্ট নাম্বাৰৰ পূৰণ ফল অৰ্থাৎ পাঁচটা কনজাৰ্ভেটিভ নাম্বাৰ আছে চ' গতিকে প্ৰথম সংখ্যাটো হৈছে এক্স পিছৰ সংখ্যাটো হৈছে এক্স প্লাছ টু এক্স প্লাছ থ্ৰী এনেকৈ যাব লাষ্ট সংখ্যাটো হ'ব এক্স প্লাছ ফ'ৰ আৰু আমি কনজিকিউটিভ নাম্বাৰৰ সূত্ৰ কি জানো প্ৰথম সংখ্যাত য'ক শেষৰ সংখ্যা ডিভাইডেড বাই টু কৰিলে আমি এভাৰেজ পাই যাওঁ তেনেক্ষেত্ৰত আমাৰ কি হ'ব এক্স প্লাছ এক্স প্লাছ ফ'ৰ মানে প্ৰথম সংখ্যা এইটো এইটো শেষৰ সংখ্যা ডিভাইডে বাই টু টু কৰিলোঁ কৰাৰ পিছত এক্সৰমান কিমান আহিলোঁ ফৰ্টি ছিক্স তো গতিকে এক্স হৈছে ফ'ৰ্টি ছিক্স আৰু এক্স প্লাছ ফ'ৰ হৈছে ফিফটি তো গতিকে এই দুটা পূৰণ কৰিলে আমাৰ এন্সাৰ কিমান আহিব টু থ্ৰী ডাবল জিৰ' অ'কে বুজিব পাৰিলোঁ ধুনীয়াকৈ অ' ৰাইট অলপ ডিফিকাল্ট হ'লেও কিন্তু আপোনালোকে দুবাৰ হ'লেও চাব ভিডিঅ'টো খুব দৰকাৰী আছে প্ৰশ্নকেইটা অ' ৰাইট ভেৰী গুড এতিয়া নেক্সট কুৱেশ্যনটো খুব দৰকাৰী হয় কি কি কুৱেশ্যন হয় পৰীক্ষাত এইবিলাক কুৱেশ্যন একচুৱেলি কি হয় সময়টো মানে নষ্ট কৰিবলৈকে দিয়ে ৱাট ইজ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ইকুৱেলচ টু অৰ্থাৎ টুৱেণ্টি ফাইভ পাৰ্চেণ্টৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ইকুৱেলটো কিমান হ'ব একো কৰিব নালাগে চিম্পলি আমি কি কৰিম টুৱেণ্টি ফাইভ পাৰ্চেণ্ট লিখিম অফ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট লিখিম ঠিক আছে এতিয়া অফ মানে কি বুজায় পূৰণ বুজাই টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মানে কি টুৱেণ্টি ডিভাইডেড বাই হা টুৱেণ্টি ফাইভ ডিভাইড বাই হাণ্ড্ৰেড আৰু এইফালে অফ মানে পুৰণ আৰু টুৱেণ্টি ফাইভ ডিভাইডেডেডেডেডেড বাই হাণ্ড্ৰেড অ'কে এইখিনি লোকে পাৰিলোঁ এতিয়া এই যুকলটো কিমান লিখিব পাৰি আমি ইয়াতে চাৰিটা শূন্য হ'ব দুটা শূন্য দুটা শূন্য চাৰিটা শূন্য আৰু ইয়াতে কিমান আহিব ছশ পঁচিছ পঁচিছ আৰু পঁচিছ পূৰণ কৰিলে ছশ পঁচিছ আহিব আচ্ছা এতিয়া কেইটা শূন্য আছে এটা দুটা তিনিটা চাৰিটা এটা দুটা তিনিটা ঘৰ আছে তেনেহ'লে নিশ্চয় আগতে এটা জিৰ' হ'ব তো গতিকে জিৰ' পইণ্ট জিৰ' ছিক্স টু ফাইভ হ'ব ইয়াৰ সম্পূৰ্ণ শুদ্ধ উত্তৰ চ' গতিকে ইয়াৰ কাৰেক্ট এন্সাৰ কোনটো আছে অপশ্যন বি ইজ দ্য কাৰেক্ট এন্সাৰ ঠিক আছে অপশ্যন বি হ'ব সম্পূৰ্ণ শুদ্ধ উত্তৰ অ'কে বুজিব পাৰিলে চ' আমি দুটা কৰিলোঁ ইয়াতে চাৰি নম্বৰ আৰু পাঁচ নম্বৰ আৰু কেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে ইয়াতে সেইকেইটাও চাই যাব আপোনালোকে আৰু লগতে আপোনালোকে যদি আমাৰ পেইড কৰ্ছ ছাবছক্ৰিপশ্যন ক'ৰ্চ জইন হ'ব খুজিছে তাতে ডেছক্ৰিপশ্যনত আমাৰ নম্বৰ দিয়া আছে সেই নম্বৰত হোৱাটছআপ কৰি আপোনালোকে ছাবছক্ৰিপশ্যন কৰ্চতো জইন হ'ব পাৰিব তাতে আপোনালোকে জি কে ৰিজনিং মেটছ এভ্ৰিথিং তাতে পাই যাব চ' গতিকে আপোনালোকে হোৱাটছআপত কণ্টেক্ট কৰিব আমি ডিটেইলছ আপোনালোকক পঠাই দিম ঠিক আছে চ' গতিকে নেক্সট কুৱেশ্যন আমি লৈছোঁ আমি পাঁচ নম্বৰ কুৱেশ্যন লৈছোঁ ছ' পাঁচ নম্বৰ কুৱেশ্যন খুব ইম্পৰ্টেণ্ট হয় প্ৰফিট এণ্ড লছৰ পৰা প্ৰফিট এণ্ড লছৰ পৰা এটা আপোনালোকে কুৱেশ্যন পাব এইটো একদম হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ ঠিক আছে চ' গতিকে প্ৰফিট এণ্ড লছৰ কুৱেশ্যনত ইয়াত কি কৰিছে টেন বাৰানাছ আৰ বৰ্ড এট ৰেট অফ ৰুপিজ ফ'ৰ হাণ্ড্ৰেড অৰ্থাৎ এশটা কল ক্ৰয় কৰিছে কিমান দামত এশটা কল ক্ৰয় কৰিছে চাৰিশ টকাত আৰু কি কৰিছে এণ্ড শ্বল বিক্ৰী কৰিছে এট ৰেট অফ ছিক্সটি অৰ্থাৎ ষাঠি টকা বা ৰুপিচ ছিক্সটি বুলি ক'ব পাৰে ৰুপিচ ছিক্সটি পাৰ ডজন অৰ্থাৎ পাৰ ডজন ষাঠি টকাকৈ বিক্ৰী কৰিছে তেনে ক্ষেত্ৰত দ্য প্ৰফিট অ' লছ পাৰ্চন অৰ্থাৎ বিক্ৰেতাজনৰ লছ শতকৰা লাভ বা শতকৰা লোকচান কিমান সেইটো ওলাব লাগে খুব ইণ্টাৰেষ্টিং কুৱেশ্যন হৈছে ঠিক আছে চ' ইয়াতে আমাৰ প্ৰফিট এণ্ড লছত ফাৰ্ষ্ট অফ অল আমাৰ কি চাব লাগে কিনা দাম আৰু বেচা দাম ঠিক আছে কিনা দাম বুলি ক'লে কষ্ট প্ৰাইচ আৰু বেচা দাম বুলি ক'লে চেলিং প্ৰাইচ চ' গতিকে ফাৰ্ষ্ট অফ অল আমাৰ কষ্ট প্ৰাইচ ওলাব লাগিব কষ্ট প্ৰাইচ কিমান চাৰিশ টকা ইয়াতে দিয়াই আছে এশটা বনানাৰ দাম হৈছে চাৰিশ টকা এতিয়া কি কৰিছে বিক্ৰীৰ দাম লাগে এছ পি চেলিং প্ৰাইচ ছেলিং প্ৰাইচ কিমান ছিক্সটি ৰুপিজ পাৰ ডজন পাৰ ডজন মানে কি বাৰটাৰ দাম ষাঠি টকা তেনেহ'লে এটাৰ দাম কিমান এটাৰ দাম নিশ্চয় কিমান হ'ব ছিক্সটি ডিভাইডেড বাই টুৱেলভ উইচ ইজ ইজ ইউকুৱেল টু ফাইভ ৰুপিচ আচ্ছা এটাৰ দাম যদি পাঁচ টকা হয় তেনেহ'লে কল কেইটা কিনিছে এশটা কিনিছে বিক্ৰী কেইটা কৰিব এশটাই কৰিব চ' গতিকে পাঁচশ হ'ব আমাৰ বিক্ৰী দাম এতিয়া আমি কি লাগে কিনিছোঁ কিমান দামত চাৰিশ টকাত বেচিছোঁ কিমান দামত পাঁচশ টকা লাভ হৈছে তেনেহ'লে প্ৰফিট পাৰ্চেণ্ট ইজ ইউকুৱেল টু প্ৰফিট ডিভাইডেড বাই প্ৰফিট ডিভাইডেড বাই চি পি অ'কে প্ৰফিট ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড এই ফৰ্মুলাটো নোট কৰি ল'ব প্ৰফিট ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড আৰু লছ যদি হয় লছ ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড কৰিলে লছ পাৰ্চেণ্ট ওলাই আহিব ঠিক আছে চ' গতিকে প্ৰফিট কিমান হৈছে ইয়াতে প্ৰফিট হৈছে এশ টকা চাওক চাৰিশ টকাত কিনিছে পাঁচশ টকাত বিক্ৰী কৰিছে এশ টকা প্ৰফিট হৈছে চি পি আছিলে কিমান কিনা দাম আছিলে চাৰিশ টকা এইটো চাৰিশ বহালে এতিয়া ইনটো হাণ্ড্ৰেড কৰি দিব এইটো শতাংশৰ বাবে দুটা জিৰ' দুটা জিৰ' কাটিব পাৰি তেনে ক্ষেত্ৰত আমাৰ কি হৈছে ইয়াতে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট কিন্তু প্ৰফিট হৈছে অ'কে চ' গতিকে অপশ্যন চি ইজ দ্য কাৰেক্ট এন্সাৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট প্ৰফিট অ ৰাইট এতিয়া যদি ছেইম কুৱেশ্যনত এতিয়া কয় যে ছাপ'জ ছিক্সটি ৰুপিচ নিদি যদি বেছি দামত বিক্ৰী কৰিছে ছাপ'জ ওৱান টুৱেণ্টি ৰুপিচত বিক্ৰী কৰিছে তেনেহ'লে প্ৰফিট পাৰ্চেণ্ট ডেফিনেটলি ইনক্ৰিজ হ'ব কিন্তু কিমান দামত এটা বিক্ৰী কৰিছে পাৰ সেইটো আমাৰ উলিয়াই ল'ব লাগিব ঠিক আছে অ'কে ত' আমি ধুনীয়াকৈ বুজি পালোঁ পাঁচ নম্বৰ কুৱেশ্যন চ' ইয়াতে আমি পাঁচটা কুৱেশ্যন ছলভ কৰিলোঁ আৰু ট্ৰিক বুজি পালোঁ কিছুমান আৰু নতুন কিছু মেটছো আমি শিকিলোঁ আজিৰ এই ভিডিঅ'ত চ' গতিকে ভিডিঅ'টো ডেফিনেটলি আপোনালোকৰ ভাল লাগিছে যদি ভাল লাগিছে ডেফিনেটলি লাইক এটা দিব আৰু আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেলেকেন প্ৰেছ কৰি ৰাখিব আমাৰ আগন্তক ভিডিঅ' পাবলৈ আৰু যদি ইতিমধ্যে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিছে তেন্তে অসংখ্য ধন্যবাদ আৰু আমাৰ যদি ছাবছক্ৰিপশ্যন ক'ৰ্চত আপোনালোকে ইণ্টাৰেষ্টেড হয় তেন্তে ডেছক্ৰিপশ্যনত আমাৰ ছাবছক্ৰিপশ্যন ক'ৰ্ছৰ ডিটেইলছ দিয়া আছে আপোনালোকে হোৱাটছআপ কৰি তাতে পাই যাব ঠিক আছে চ' আজি ভিডিঅ' মই ইমানতে সামৰণি মাৰিছোঁ থেংক্স ফৰ ৱাচিং ক্লাছফিছ একাডমি